নহ'বা কাহিনীও ভাল হৈছে ভৱিষ্যতলৈ আৰু ভাল হ'ব ধন্যবাদ থাকিল তোমালোকলৈ এনেকৈ হাউলি হাউলি নেগাবা দে মা অভ্যাসটো আগলৈ অকণমান একেধৰণে এনেকৈ থাকিবা এনেকৈ চাপৰি বজাই বজাই হাউলিব নালাগে দে মা চিধা হৈ যেনেকৈ থাকা তেনেকৈ গাবা আৰু বেছি খৰ কৰি পেলাইছা নহয় মা শব্দবিলাক স্পষ্ট হ'ব লাগে শব্দ যদি স্পষ্টতা নাথাকে নহয় হৰিৰ গুণানুকীৰ্তন কৰিও লাভ নাই মা যিবিলাক শব্দ ব্ৰহ্ম বুলি কয় যে শব্দবিলাক তুমি কৰ্ণ গোচৰ হ'ব লাগিব কৰ্ণ কাণেদি শুনি তুমি হৃদয়ংগম কৰিব পাৰিব লাগিব তেতিয়াহে তুমি ভগৱানক পাবা সেইকাৰণে অকণমান ধীৰে স্থিৰে স্পষ্টতাৰে গাবা বাকী বৰ সুন্দৰ হৈছে তোমালোকৰ এইটো বয়সত পখিলা খেদাৰ বয়স এইটো বয়সত তোমালোক যে আহি ইয়াত বহিছাহি ভগৱানৰ নাম গুণানুকীৰ্তন কৰিছা এইটো বৰ ডাঙৰ কথা আজি তোমালোক অকণি ন কাইলৈ তোমালোকেই দেশৰ ধৰণী সুন্দৰ হৈছে কিন্তু আৰু সুন্দৰ হ'ব লাগিব আৰু অকণমান ভাল হ'ব লাগিব দেই তাৰ কাৰণে আৰু এটা মই ইমান ভাল লাগিছে তোমাক কোনো পুথি পাজি নোচোৱাকৈ ইমান তুমি ধুনীয়াকৈ মুখস্থ কৰিছা লগত পালিসকলেও ইমান ধুনীয়াকৈ শালি জালি গাইছে সঁচা তোমালোকৰ ভৱিষ্যত উজ্জ্বল হওক কৃপাৰ সাগৰ দৈৱকী নন্দন পুৰীও মনৰ কাম ভকতৰ সং সদা নুগুচুক মুখে তোৱা গুণ নাম প্ৰভু মুখে তোৱা গুণ নাম কৃষ্ণ হৰি ৰাম ধন্যবাদ